সাংস্কৃতিক তথা শৈক্ষিক নগরী যোৰহাট চহৰত নকৈ সংযোজন ঘটিল এখনি পাট মুগা কাপোৰৰ বিপণী নকৈনা চিল্ক হাউচ, য'ত পোৱা যাব আপোনালোকৰ মন পচন্দৰ হাতযোৰা উচিত মানদণ্ডত আৰু উচিত মূল্যত। গতিকে আজিয়ে আহক আমাৰ ব্যৱসায়িক প্ৰতিষ্ঠান নকৈনালৈ আৰু লৈ যাওক আপোনাৰ মন পচন্দৰ সাজযোৰা। আমাৰ ঠিকনা নকৈনা চিল্ক হাউচ, ছুপাৰ মাৰ্কেট, গড়ালি, যোৰহাট। আমাৰ যোগাযোগৰ ফোন নম্বৰটো হৈছে 7002808014। নমস্কাৰ, নিউজ নাইন দৰ্শকসকলক স্বাগতম জনাই ষ্টুডিঅ'ত মই লিপিকা চাওঁ। আহক, কি আছে আজিৰ সংবাদত। যোৰহাট প্ৰেছ ক্লাবত বিশিষ্ট লেখক দীপক চন্দ্ৰ বৰুৱাৰ উপন্যাসিক গ্ৰন্থ ছানছেট ইন কেলডেৰাৰ শুভ উন্মোচনী অনুষ্ঠান অনুষ্ঠিত হৈ যায়। নিউজ নাইনৰ এক ৰিপৰ্ট। শৈক্ষিক আৰু সাংস্কৃতিক নগৰী যোৰহাটত যোৰহাট প্ৰেছ ক্লাবত এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত এখনি গ্ৰন্থ উন্মোচনী সভা অনুষ্ঠিত হৈ যায়। অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত আছিল শিশু সাহিত্যিক তথা মৌচাক মামাখ্যাত শান্তনু তামুলী, বিশিষ্ট লেখক দীপক চন্দ্ৰ বৰুৱাৰ এখনি উপন্যাসিক গ্ৰন্থ আনুষ্ঠানিকভাৱে শুভ উন্মোচন কৰে ৰামায়ণী সাহিত্যৰ বিশিষ্ট গৱেষক ডক্টৰ মালিনীয়ে। অভিনেতা তথা নাট্যকাৰ দীপক নাথে আঁতৰা অনুষ্ঠানত উপস্থিত আছিল যোৰহাট প্ৰেছ ক্লাবৰ সভাপতি দিগন্ত বুঢ়াগোহাঁই, আমাৰ অসম কাকতৰ জ্যেষ্ঠ সাংবাদিক নিৰঞ্জন মহন্তকে প্ৰমুখ্য কৰি ভালেকেইজন গণ্যমান্য ব্যক্তি। যোৰহাটৰ ভালেকেইজন সাহিত্য অনুৰাগী গ্ৰন্থপ্ৰেমী উপস্থিত থকা অনুষ্ঠানটিত লেখক দীপক চন্দ্ৰ বৰুৱাই উপন্যাসখন পাঠক সমাজলৈ আগবঢ়ায় আৰু আশা প্ৰকাশ কৰে যে পাঠক সমাজে গ্ৰন্থখন আঁকোৱালি ল'ব। জীৱনৰ প্ৰথম কাল্পনিক উপন্যাস ছানছেট ইন কেলডেৰা উন্মোচিত হ'ল ৰামায়ণী সাহিত্যৰ প্ৰতিষ্ঠিত লিখক শ্ৰীযুতা ডক্টৰ মালিনীৰ উন্মোচন কৰে আৰু সভাপতিত্ব কৰে শিশু সাহিত্যিক শান্তনু তামুলী আৰু আমাৰ জনমভূমি গোষ্ঠীৰ দিগন্ত বৰগোহাঁই আৰু অসম বাতৰিৰ শ্ৰীযুত নিৰঞ্জন মহন্তই ইয়াত অংশগ্ৰহণ কৰিছিলে। ইয়াৰ উপৰিও বিশিষ্ট নাগৰিকসকল যোৰহাটৰ ইয়াত আহিছিল আৰু তেখেতসকলে উপস্থিতিত মোৰ যথেষ্ট অনুপ্ৰেৰণা বাঢ়িল আৰু সংক্ষিপ্তভাৱে মোৰ কিতাপখনৰ সাৰাংশটো এনেকুৱা যে সেই সময়ত ক'ভিড পৰিস্থিতিয়ে মোৰ মনটো অতি দুখময় কৰি তুলিছিল। দিনে দিনে মই দেখোঁ মৰাশৰ দম দম পেলায় আৰু শ্মশানবিলাকত বিভিন্ন ধৰণৰ মৰাশৰ জুই জ্বলে, সেইবোৰে মোৰ হৃদয় চুই গৈছে আৰু সেই পটভূমিত মই এখন কিতাপ লিখিম বুলি স্থিৰ কৰিলোঁ এই ক'ভিড সময়ছোৱাত। আৰু ইয়াৰ আগতে মই আৰু মোৰ পৰিবাৰ ৰূপায়া আমি ফুৰিবলৈ গৈছিলোঁ গ্ৰীচ আৰু লণ্ডনত। কিন্তু মোৰ কাষতে এগৰাকী 50 বছৰীয়া মান ছোৱা মহিলাই বৰ দুখত কান্দি আছে টেবুল এখন আৰু বিভিন্ন লোকে তেওঁক মানে হেৰি জনাইছে, অনুশোচনা হেৰি কৰিছে আৰু তেওঁলোকক। তাৰপিছতে মই ভাবিলোঁ এই মানুহগৰাকীৰ ওপৰত মই এখন ৰচনা কৰিম আৰু এই মোৰ ৰচনাৰ মূল নায়িকা এই এওঁকেই প্ৰক্ষেপ কৰিম। ইয়াৰ পিছত মই বহিলোঁ 3 বছৰ সুদীৰ্ঘ 3 বছৰ কাল চেষ্টাৰ ফলত মোৰ উপন্যাস ছানছেট ইন কেলডেৰাৰ সৃষ্টি হ'ল। আৰু ইয়াৰ কথা হ'ল কি, ইয়াত 3টা মূল চৰিত্ৰ আছে, চেমু, জন আৰু উইল। এই 3 লিখ বন্ধু, তেওঁলোকে একেলগে কলেজত লণ্ডনত শিক্ষা গ্ৰহণ কৰিছিল কিন্তু দুৰ্ঘটনাবশতঃ এটা দুৰ্ঘটনাবশতঃ চেমুৱে তেওঁৰ এজন সতীৰ্থক মাৰিবলগীয়া হয়, তেওঁ মৃত্যুমুখত পৰে আৰু তেতিয়া তেওঁক ডিছকলেজিয়েট কৰি পেলাই তেওঁলোক শিক্ষা সেইখিনিতে শেষ হ'ল আৰু উইলি জাৰ্মানীলৈ গুচি গ'ল আৰু শেষত তেওঁ এগৰাকী ভায়লজিষ্ট হ'ল আৰু তেওঁলোকৰ বুঢ়া বয়সলৈকে কোনো হেৰি নাছিলে আৰু সংযোগ নাছিলে। বুঢ়া বয়সত চেমু আৰু জন একেলগে আছিলে আৰু তেওঁলোকে ভাবিলে যে আমি ফুৰিবলৈ যাওঁ এই বয়সত, সদায় একঘেয়ামী জীৱনৰ পৰা আগবাঢ়ি যাওঁ।
আৰু তেওঁলোকে এনেকৈ গ্ৰীচত ভ্ৰমণ ঠিক কৰিলে। গ্ৰীচ ভ্ৰমণলৈ যোৱাৰ আগতে তেওঁ কিছুমান চিঠি পালে, পুৰণি চিঠি পালে, উইলিৰ, তেওঁৰ প্ৰেয়সী উইলিৰ চিঠি পাইছিলে। আৰু তেতিয়া চেমুৱে ক'লে যে এই চিঠিবিলাক মই গ্ৰীচ ভ্ৰমণৰ কালত পঢ়িম আৰু এই চিঠিবিলাকেই এই উপন্যাসখনৰ ধাৰাবাহিকতা বহন কৰি গৈ আছে। হা, আৰু সেই সময়ত এই চিঠিবিলাকত পঢ়ি পঢ়ি পাঠকে গম পাব কি পৰিস্থিতিত এই ঘটনাবোৰ হৈছিলে। ভাইৰলজিষ্ট উইলিয়ে এটা অনুৰূপ আৱিষ্কাৰ কৰিছিলে আৰু সেইটো বৰ্তমান আমি ক'ভিড বুলি নামাকৰণ কৰিছোঁ বুলি মই কল্পনা কৰিলোঁ। আৰু সেই ক'ভিডে পৃথিৱী বিধ্বস্ত কৰি দিব পৰা ক্ষমতা আছিলে আৰু এই অণুটো পৃথিৱীৰ বিশ্বৰ ৰাজনৈতিক নেতাসকলে তেওঁলোকৰ ৰাজনৈতিক ফলৰ ৰাজনৈতিকভাৱে ব্যৱহাৰ কৰিবৰ কাৰণে উইলিক গৃহবন্দী কৰি ৰাখে আৰু তেওঁলোকে এই ভাইৰাছৰ থ্ৰুৱেদি বিশ্ব শাসনৰ বাকজৰীডাল ল'বলৈ প্ৰচেষ্টা কৰিলে। যোৰহাটৰ পৰা সীমন্ত মাথা বৰুৱা, ৰিপৰ্ট নিউজ নাও 24x7।